মই আজি পচলাৰ নতুন ৰেচিপি এটা লৈছো এখিনি মই পচলা কাটি লৈছো মই আগতে এটা ভিডিঅট দেখুৱাইছো কেনেকৈ পচলা কাটি ল'ব লাগে পচলাখিনি মিহিকৈ কাটি লৈ গিলাছ এটাৰে টুকুৰে টুকুৰে দিব তেতিয়া সৰু হৈ পৰিব আৰু নহৰু ইয়াত লৈছো নহৰু কেইটামান লৈছো মই আৰু ইয়াত পিঁয়াজ লৈছো লগতে ইয়াত বুট অলপ সিজাই লৈছো কেৰাহি গৰম হৈ গৈছে মই এটা তেল দি দিম ইয়াত তেল গৰম হৈ গৈছে এতিয়া মই ইয়াত অকণমান পাঁচফোৰণ দি দিম ইয়াৰ পিছত পিঁয়াজখিনি দি দিছোঁ নহৰুকেইটাও দি দিছোঁ মই জলকীয়া দিয়া নাই আপোনালোকে জলকীয়া ইচ্ছা কৰিলে দি ল'ব পাৰে হালধি অকণমান দি অকণমান ভিজিবলৈ দিম আমাৰ পিঁয়াজখিনি সিজা হৈ গৈছে এতিয়া মই ইয়াত পচলাখিনি দি দিম অকণমান নিমখ দি দিছোঁ পচলাখিনি অকণমান সিজাই দিছোঁ অকণমান সিজিব দিছোঁ মাজে মাজে অলপ লৰাই থাকিব লাগে জুইটো বঢ়াই দিছোঁ অকণমান পচলা আধা সিজা হৈ গৈছে তাৰপিছত এতিয়া বুটখিনি দি দিম ইয়াত মই ইয়াত পানী দিয়া নাই পানী নিদিলেও হ'ব ভালকৈ লৰাই দিছোঁ এতিয়া মই নিমখ আধি আগতেই দি থৈছোঁ সেইকাৰণে এতিয়া দিয়া নাই আৰু আকৌ অকণমান সময় দুই মিনিটৰ সময় আকৌ সিজিবলৈ দিওঁ কেনে এইখিনি আমাৰ সিজি গৈছে ধুনীয়াকৈ আপোনালোকে ইচ্ছা কৰিলে আলুও দিব পাৰে মই কিন্তু আলু দিয়া নাই এতিয়া মই কাটি থ'ম এয়া আমাৰ খাবৰ বাবে ৰেডি হৈ গৈছে আপোনালোকে বনাই খাই চাবচোন আৰু মোক জনাব কেনে পালে